আন্দোলনৰ লগত আৰু এটা কথা জড়িত হৈ আছে, এই কথাটো হ'ল আমাৰ শিক্ষানুষ্ঠানসমূহৰ একত্ৰীকৰণ, মাৰ্জাৰ আৰু এমালগেমেশ্যন। 2016 চনতে শিক্ষা ক্ষেত্ৰ নামৰ এখন আঁচনি আৰম্ভ কৰি পেলাই সেই শিক্ষা ক্ষেত্ৰত আঁচনিৰ অধীনত একেটা কেম্পাছতে LPME হাইস্কুল য'ত আছিল সেইসমূহ মাৰ্জ এমালগেমেশ্যন কৰা হ'ল। কিন্তু এই এমালগেমেশ্যনৰ প্ৰক্ৰিয়াটোৰ পাছত এতিয়াও দেখা গৈছে যে বহু ঠাইত আমাক প্ৰয়োজনতকৈ অধিক বিদ্যালয় আছে, একেখন গাঁৱতে 2খন LP স্কুল আছে, ওচৰা ওচৰিকৈ LP স্কুল আৰু ME স্কুল আছে, LP স্কুলখনত মাত্ৰ এজন শিক্ষক আছে কিন্তু ME স্কুলখনত 5জন শিক্ষক আছে। এতিয়া এই LPME 2খন স্কুল আমি এমালগেমেট কৰাৰ জৰিয়তে আমি শিক্ষকসকলৰ আমাৰ যিটো হিউমেন ৰিচোৰ্চ আছে শিক্ষকসকলৰ আমি অপ্টিমাইজেশ্যন এটা কৰিব পাৰোঁ। ME স্কুলৰ শিক্ষক 5জন আছে, LPত 1জন আছে, 2খন স্কুল একত্ৰীকৰণ কৰাৰ লগে লগে সেই বিদ্যালয়খনত আমি 6জন শিক্ষক পাম আৰু 6জন শিক্ষকেৰে আমি ধুনীয়াকৈ শিক্ষকৰ সমস্যাটো সমাধান কৰিব পাৰিম। এতিয়া এই শিক্ষা ক্ষেত্ৰ আঁচনিখন মই সকলো বিধায়কক, মাননীয় বিধায়কক আপোনাৰ জৰিয়তে মই দিম আৰু তেওঁলোকৰ পৰাও মই সহযোগিতা আশা কৰিছোঁ যে এমালগেমেশ্যন মাৰ্জাৰ এই প্ৰক্ৰিয়াটো হ'ব আৰু এই প্ৰক্ৰিয়াটো হোৱাৰ লগে লগে আমি যিটো ট্ৰেন্সফাৰ মানে বদলিকৰণ আৰু তাৰ লগতে শিক্ষকৰ পদবী ৰেচনেলাইজেশ্যন, য'ত কম শিক্ষক আছে ছাত্ৰ ছাত্ৰী বেছি আছে তাত আমি অন্য শিক্ষকক বদলি কৰি আনিব লাগিব, এই গোটেই প্ৰক্ৰিয়াটো আমি আৰম্ভ কৰিম খুব কম সময়ৰ ভিতৰত। কাৰণ আমি পৰ্টেলটো অবিহনে এতিয়া আমি মেনুৱেলি ট্ৰেন্সফাৰো কৰিব নোৱাৰোঁ কাকো, গতিকে পৰ্টেলটো আৰম্ভ খুব সোনকালে কৰিম আৰু কৰাৰ